মহাজনৰ দিশে আগবাঢ়িছে নেকি ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য? ভূপেন বৰা অখিল গগৈৰ সংঘাত তুংগত। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এখন পত্ৰই উদঙাই দিলে বিৰোধী ঐক্যৰ বিভাজন। নিৰ্বাচন শেষ হোৱাৰ পিছতে বিভাজন স্পষ্ট হৈ পৰিছে কংগ্ৰেছ বিৰোধী ঐক্যত। অখিল গগৈলৈ ভূপেন বৰাই দিছে বিস্ফোৰক পত্ৰ, য'ত অখিল গগৈৰ বিৰুদ্ধে ভূপেন বৰাই উত্থাপন কৰিছে কেইবাটাও গুৰুতৰ অভিযোগ। আচলতে নিৰ্বাচনৰ সময়ৰ পৰাই বিৰোধী ঐক্যত চলি থকা সংঘাত ভূপেন বৰাৰ পত্ৰই এতিয়া ৰাজহুৱা কৰি দিলে। নিৰ্বাচনৰ সময়তে অখিল গগৈ বহু ঠাইত কংগ্ৰেছ দল আৰু নেতৃত্বৰ বিৰুদ্ধে উত্থাপন কৰিছিল প্ৰশ্ন। কংগ্ৰেছৰ বিৰুদ্ধে কি কি অভিযোগ কৰিছিল অখিল গগৈ? কংগ্ৰেছ দলে যিমান লাগিব লাগিছিল সিমান লগা নাই নিৰ্বাচনত। আনকি গৌৰৱ গগৈৰ বাবেও কংগ্ৰেছ দলে পৰ্যাপ্ত কষ্ট কৰা নাই। কংগ্ৰেছে নিৰ্বাচনী প্ৰচাৰত পৰ্যাপ্ত ধন খৰচ কৰা নাছিল। শীৰ্ষ নেতাই নিৰ্বাচনী প্ৰচাৰত আগভাগ লোৱা নাছিল। কংগ্ৰেছৰ দলীয় নেতাকৰ্মীয়ে শিৱসাগৰত সহায় কৰা নাছিল। কংগ্ৰেছৰ নেতাকৰ্মীয়ে বিৰোধী ঐক্যৰ আন দলক সহযোগিতা কৰা নাছিল। মানে কংগ্ৰেছ দলৰ লগত আমাৰ ৰাইজৰ দলৰ বা অন্যান্য বিৰোধী দলবিলাকৰ যিটো কোৰ্ডিনেশ্যন থাকিব লাগে সেই কোৰ্ডিনেশ্যনটো ভালকৈ হোৱা নাই। প্ৰব্লেমটো সেইখিনিত হৈছে। হা, ধৰক গৌৰৱ গগৈ শিৱসাগৰ সমষ্টিলৈ আহিছে, তাৰ কাৰণে আমাৰ লগত প্লেন কৰি মিটিংবিলাক কৰিব লাগে, আমাক লগত লৈ যাব লাগে, সেই প্লেনিংটো আমাৰ লগত হোৱা নাই। মানে কোৰ্ডিনেশ্যনটো ভালকৈ নোহোৱাৰ কাৰণে আমি কামবিলাক আগবাঢ়িব পৰা নাই। নিৰ্বাচনৰ পিছতো অখিল গগৈয়ে কংগ্ৰেছক লৈ কৰিছিল তীৰ্যক মন্তব্য। অখিলে কৈছিল, ৰাজ্যত দুৰ্বল হৈছে কংগ্ৰেছ, বিৰোধী ঐক্য মঞ্চৰ বাবেহে জয় হ'ব কংগ্ৰেছৰ। বিৰোধী ঐক্য অবিহনে সম্ভৱ নহয় কংগ্ৰেছৰ জয়। কংগ্ৰেছ দলৰ বাবে নহয়, প্ৰাৰ্থীৰ যোগ্যতাৰ বাবেহে জয়ী হ'ব কংগ্ৰেছ। বিধায়ক আৰু তিতাবৰৰ বিধায়কে তেনেকৈ লিড দিবলৈ কেনেকৈ কাম কৰিছে মই নাজানো। আপোনালোকে এইটো যিটো সমালোচনা কৰিছে মই শুনিছোঁহে, কিন্তু এটা কথা খাটাং যে এতিয়ালৈকে যিটো কোৰ্ডিনেশ্যন হ'ব লাগে তেওঁলোকৰ দলতটো কি কাম কৰিছে মই নাজানো। কোৰ্ডিনেশ্যনটো ভালকৈ নোহোৱাৰ কাৰণে আমি কামবিলাক আগবাঢ়িব পৰা নাই। মানে আমি ৰাইজৰ দলে যিমান সক্ৰিয়তাৰে কামবিলাক কৰিছোঁ সেইমতে হয়তো কংগ্ৰেছ দলে কিমান কৰিছে আমি নাজানো। ৰাইজৰ দলৰ সভাপতি তথা বিৰোধী ঐক্যৰ অন্যতম সহযোগী অখিল গগৈৰ এনে মন্তব্যক লৈ ভিতৰি ভিতৰি গুজৰি গুমৰি আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে কংগ্ৰেছক কৰা সমালোচনাত টিঙিৰি তোলা হৈ আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। অপেক্ষা কৰি আছিল মাথো সঠিক সময়লৈ। এতিয়া নিৰ্বাচনৰ ফলাফল প্ৰকাশৰ আগে আগে ভূপেন বৰাই উভতি ধৰিলে অখিল গগৈ। ভূপেন বৰাৰ অভিযোগ, অখিল গগৈ তুচ্ছ তাচ্ছিল্য কৰিছে কংগ্ৰেছক। অখিল গগৈয়ে সমাজত হেয় প্ৰতিপন্ন কৰিছে কংগ্ৰেছক। দল আৰু দলৰ নেতৃত্বৰ বিৰুদ্ধে অনা অভিযোগৰ বিৰুদ্ধে অখিল গগৈলৈ পত্ৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। অখিল গগৈ ডাঙৰীয়ালে পত্ৰ এখন আজি ৰাতিপুৱাই লিখিবলগীয়া হোৱাটো মোৰ কাৰণে বা মোৰ দলৰ কাৰণে মই সৌভাগ্য বুলি ভবা নাই। ৰাতিপুৱা যেতিয়া মোবাইলটো খুলিছোঁ তেতিয়া মোৰ দলৰ নেতাকৰ্মীৰ যিবিলাক প্ৰতিক্ৰিয়া, তেখেতৰ সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকৈ আমাৰ দলৰ বিৰুদ্ধে কোৱা কথাখিনি সন্দৰ্ভত, তেতিয়া সভাপতি হিচাপে এইটো মোৰ নৈতিক দায়িত্ব যে মোৰ দলৰ নেতাকৰ্মীয়ে যেতিয়া অসন্তুষ্ট হ'ব, ক্ষোভিত হ'ব, সেইখিনিক মই প্ৰতিনিধিত্ব কৰিবলৈ বাধ্য। এতিয়া তেখেতে কি ভাবিছে তেখেতে ক'ব, তাৰপিছত আমি কিবা থাকিলে ক'ব। শত্ৰু মিত্ৰ দুয়োটাই শুদ্ধ হ'ব লাগে। বিৰোধী ঐক্যত একেলগে থকা অখিল গগৈলৈ বাক্যবান ভূপেন বৰাৰ। আৰু মই ভাবোঁ এইটো মোৰ নিজৰ এটা চেতনা যে দুষ্টি পিয়ৰ হ'ব লাগে, দুশ্মনী পিয়ৰ হ'ব লাগে। দুষ্টি দুশ্মনী দুয়োটাই পিয়ৰ হ'ব লাগে। আমি যদি কাৰোবাৰ লগত দুষ্টি কৰোঁ সেইটো পিয়ৰ হ'ব লাগে, দুশ্মনী কৰিলেও পিয়ৰ হ'ব লাগে। পিছে বিৰোধী ঐক্যত হঠাৎ কিয় এই ফাট? এই প্ৰশ্ন বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। দুদিন পূৰ্বে একেলগে আহাৰ গ্ৰহণ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, অখিল গগৈ, লুৰিণজ্যোতি গগৈ। পিছে একেলগে আহাৰ গ্ৰহণ কৰা বন্ধুৰ মাজত সংঘাত কিহৰ? 26ৰ অংকক লৈ দুদিন পূৰ্বে আলোচনাত বহাৰ পিছত কিবা বদহজম হ'ল নেকি বুলি প্ৰশ্ন দেৱব্ৰত শইকীয়াৰ। তেখেতসকলে
মই দেখিছোঁ দুদিন আগত খোৱা বোৱাও কৰিছিল আটাইকেইজনে সভাপতিকেইজনে, হ্যাঁ খাওঁতে কিবা কাৰোবাৰ বদহজম হৈ গ'ল নেকি মই নাজানো, সেইকাৰণে মইতো ক'ব নোৱাৰোঁ মই তাত থকা নাই, কিন্তু এনেকৈ ইমান ভাল এটা সুহৃদ আমি কেতিয়া আহাৰ গ্ৰহণ কৰোঁ, যেতিয়া আমি নিজৰ যিসকল বন্ধু না যিসকল শুভাকাঙ্ক্ষী যিসকল ঘনিষ্ঠ আমি তেনেকুৱা মানুহকে আহাৰলৈ নিমন্ত্ৰণ কৰোঁ, আমি জানো শত্ৰুৰ লগত আহাৰ গ্ৰহণ কৰোঁ, মোৰ বোধেৰে মইতো নকৰিম তেনেকুৱা। আনপিনে অখিল গগৈ আৰু ভূপেন বৰা দুয়োজনৰ কোনো এজনকে বিশ্বাসত ল'ব নোৱাৰি বুলি গুৰুত্বপূৰ্ণ মন্তব্য বিজেপি বিধায়ক দিগন্ত কলিতা। অখিল গগৈ কাৰো হ'ব নোৱাৰে এক নম্বৰ কথা, দুই নম্বৰ কথা ভূপেন বৰা কাৰো হ'ব নোৱাৰে, যিহেতু দুইজনে কাৰো হ'ব নোৱাৰে, ভূপেন বৰা নিজেও লয়েল নহয় পাৰ্টিৰ কাৰণে, অখিল গগৈ নিজেও লয়েল নহয় পাৰ্টিৰ কাৰণে, কাৰণ গাদ্দাৰী কৰি কৰি অখিল গগৈ আজি কংগ্ৰেছৰ বোকোচাত উঠি ইলেকশ্যন খেলিছে, যি কংগ্ৰেছক গালি পাৰি তেওঁ নেতা হ'ল সেই কংগ্ৰেছৰ আজি ভজনপ্ৰিয় হ'ল, আকৌ ঠিক এনেকৈ ভূপেন বৰা এনেকুৱা দিনত থাকে কংগ্ৰেছৰ লগত ৰাতি থাকে বিজেপিৰ লগত, মুখ্যমন্ত্ৰীটো সদায় কৈ আছে যে 26 তেওঁ আমাৰ বিধায়ক হ'ব বুলি। ভূপেন বৰাক বেকফুটত ঠেলি অখিলৰ পক্ষ ল'লে বদৰুদ্দিন আজমলে। কংগ্ৰেছৰ বিৰুদ্ধে অনা এনে অভিযোগ মিছা নহয় বুলি ক'লে বদৰুদ্দিন আজমলে, নিৰ্বাচনত কংগ্ৰেছৰ কোনো নেতাই কাম কৰা নাই, কাম কৰিছে অখিল আৰু লুৰিনে। অখিল গগৈ যিটো কৈছে সেইটো সঁচা কথা, কোনো জেগাত যেতিয়া কোনো ডাঙৰ ডাঙৰ এম এল এসকলে কংগ্ৰেছৰ হাত দিয়া নাই, নিজৰ ৱৰ্কাৰসকলে হাত দিছে, মই মোৰ ধুবুৰীত এইটো পাইছোঁ, নগাঁৱত এইটো পাইছোঁ, কংগ্ৰেছৰ ডাঙৰ ডাঙৰ নেতাসকলে কোনো কাম কৰা নাই, বাল্কি বিৰোধী কাম কৰিছে, চুপচাপ থাকিছে, মই নগাঁৱতো পাইছোঁ, মই নগাঁৱতো পাইছোঁ আৰু মই ধুবুৰীতো পাইছোঁ। এতিয়া অখিল আৰু লুৰিনে যোৱাবাৰ ইলেকশ্যনত আমাৰ যে এলায়েন্স আছিল এইটো ভাঙাৰ এক নম্বৰ কাৰণেই হ'ল অখিল গগৈ আৰু লুৰিন যদি। এনেদৰে এতিয়া 26 অংকলৈ বৈঠকত বহা ভূপেন বৰা অখিল গগৈৰ সংঘাত স্পষ্ট হৈ পৰিছে, এনে সংঘাতে 26 কাক সহায় কৰিব সেয়া সময়তহে দেখা যাব। কেমেৰাত সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18 অসম।